যোৰাবজাত পৌৰি নিশা প্ৰায় 4 বজাত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয়। শুনাপুৰ ষ্টাৰ চিমেণ্টৰ পৰা গুৱাহাটী অভিমুখী চিমেণ্ট কঢ়িয়াই অনা এখন AS01FC 7477 নম্বৰ ট্ৰাকখন নিয়ন্ত্ৰণ হেৰুৱাই পথৰ পৰা প্ৰায় 30 ফুট তলত বাগৰি পৰে, যাৰ ফলত ট্ৰাকখনত অহা 3 লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয়। ঘটনাস্থলী যোৰাবজাত যান বাহন আৰক্ষী উপস্থিত হৈ আঘাত হোৱা লোককেইজনক চিকিৎসাৰ বাবে GMCHলৈ প্ৰেৰণ কৰে। Bureau Report, News Nest.